Dispur bhumi kelengkari etialoke 24 jonok griftar kora hoise ei 24 jone kiman biagun durniti songothito korisil sekhini apnake etibothe kom pai matir kagos kene dhone ulot palon kori disil apnake sokol jane anki ahom kehori ambika giri raisodhurir porialor matiu ei dusto chokrotue belogok bikri kori disil অবশেষত আৰক্ষীৰ সক্ৰিয় অভিযানৰ পাছত অম্বিকাগিৰি ৰাজধৰী পৰিয়ালে নিজৰ মাটি পুনৰ ঘূৰাই পালে কিন্তু এই চক্ৰটোৰ নতুন নতুন কাহিনী এতিয়া পোহৰলৈ আহিবলৈ ধৰিছে এই দুষ্ট চক্ৰটোৱে য'ত মাটিৰ দালাল অধিবক্তা উপপঞ্জীয়ক কাৰ্যালয়ৰ কৰ্মচাৰী আয়ুক্ত কাৰ্যালয়ৰ কৰ্মচাৰী আৰু বহুকেইজন চক্ৰ বিষয়ক কাৰ্যালয়ৰ কৰ্মচাৰী তেনেদৰে বহুকেইজন জড়িত আছে এজন এজন কৈতে জালত পৰিছে আগন্তুক দিনত আৰু হয়তো বহুকেইজন জালত পৰিব মুঠতে তীব্র গতিত অব্যাহত আছে দিসপুৰৰ ভূমি কেলেংকাৰী তদন্ত দিসপুৰৰ ভূমি কেলেংকাৰীত আৰু দুজনক গ্ৰেপ্তাৰ কৰা হৈছে ভূমি কেলেংকাৰীত জড়িতৰ অভিযোগত শুকুৰবাৰে আৰু দুজনক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে অধিবক্তা বাহাৰুল ইছলাম খান আৰু লাতমণ্ডল ৰত্নেশ্বৰ দাসক গ্ৰেপ্তাৰ কৰিছে ক্ৰাইম ব্ৰাঞ্চে ভূমি কেলেংকাৰীত এতিয়ালৈ মুঠ 24 জনক গ্ৰেপ্তাৰ কৰা হৈছে গুৱাহাটী মহানগৰী যি ভূমি কেলেংকাৰী সেই ভূমি কেলেংকাৰীক লৈ আচলতে নিৰন্তৰভাৱে আৰক্ষীয়ে অভিযান চলাই আছে আৰু প্ৰত্যেকখন থানালৈ এটা স্পষ্ট নিৰ্দেশনা আছে যে ভূমি কেলেংকাৰীক সন্দৰ্ভত যি ধৰণৰ ভুক্তভোগী আহে বা যি ধৰণৰ অভিযোগ আহে সেই অভিযোগসমূহ গোচৰসমূহ পঞ্জীয়ন কৰি আৰু সেই যিসকলৰ বিৰুদ্ধে আচলতে সেই গোচৰ দিয়া হয় সেইসকলৰ বিৰুদ্ধে ব্যৱস্থা ল'বৰ বাবে ইতিমধ্যে এটা নিৰ্দেশনা যিহেতু আছে আৰু দেখা পোৱা গৈছে নিৰন্তৰভাৱে যিদিনাখনৰ পৰা আচলতে গুৱাহাটী ক্ৰাইম ব্ৰাঞ্চত গোচৰ ৰুজু হৈছিল সেই দিনটোৰ পৰাই কালি দিনটোলৈকে অভিযান চলি আছে আৰু এই মুহূৰ্তলৈকে যদি 24 গৰাকী দালাল বা যি উপপঞ্জক কাৰ্যালয়ৰ কৰ্মচাৰী সেয়া আপোনাৰ অধিবক্তাই হওক সেই সকলোখিনি ইতিমধ্যে যিহেতু গ্ৰেপ্তাৰ হৈছে আৰু দেখা পোৱা যায় কালিৰ দিনটোত বাহাৰুল ইছলাম খান এগৰাকী অধিবক্তা আনগৰাকী ৰত্নেশ্বৰ দাস তেওঁ কামাখ্যাৰ পৰা যিহেতু গ্ৰেপ্তাৰ কৰিছে দেখা পোৱা গৈছে দুইজনে গোচৰ কিন্তু বেলেগ বেলেগ এজনক কাইমবাঞ্চৰ গোচৰ আনজনক ভৰলুমুখ থানাৰ গোচৰত আৰু দেখা পোৱা গৈছে মহানগৰীৰ প্ৰত্যেকখন থানাতে এই ধৰণৰ গোচৰ আচলতে ৰুজু হৈ আছে দেখা পোৱা গৈছে বিগত দীৰ্ঘদিন ধৰি গুৱাহাটী মহানগৰীত এটা ডাঙৰ নেক্সাছ যিহেতু হৈছিল যে ভূমাফিয়া সেই ভূমাফিয়াই অধিবক্তাৰ লগত জড়িত হৈ একাংশ উপপঞ্জক কাৰ্যালয়ৰ কৰ্মচাৰী চতুৰ্থ বৰ্গ তৃতীয় বৰ্গৰ কৰ্মচাৰীৰ লগত লগ হৈ এখন নেক্সাছ বনায় আৰু তেওঁলোকৰ ঘৰত সেইসমূহ চিল মোহৰ ভুৱাকৈ বনায় আচলতে মূলগৰাকীয়ে গমেই নাপায় তেওঁলোকৰ মাটি আন এটা দালাল গোটক আচলতে বিক্ৰী কৰি দিয়ে এই দুষ্ট চক্ৰটোৱে কিমান বেয়া বেয়া কাম সংঘটিত কৰিছিল সেয়া আপোনালোকে জানে কেনেধৰণে মাটিৰ কাগজ মাটিৰ গৰাকী গম নোপোৱাকৈ ওলট পালট কৰি দিছিল মাটি বেলেগক বিক্ৰী কৰি দিছিল মুঠতে এই চক্ৰটোৱে বহু পৰিয়ালৰ মাজলৈ কাল অমানিশা নমাই আনিছিল বহু লোকক হাৰাশাস্তি কৰিছিল মানসিকভাৱে আৰু এই চক্ৰটোৰে এতিয়া এটা এটাকৈ জালত পৰিবলৈ ধৰিছে হয়তো আগন্তুক দিনত আৰু বহুকেইটা জালত পৰিব